ওই মার মার নাই নামারিবি নামারিবি কোনেও নুশুনে কারো কথা সকলোরে টার্গেট হালধীয়া জেকেট পিন্ধা এইজন মুঠতে গণধুলাল কোনোবাই চর কোনোবাই ভুকু যিয়ে যেনেকৈ পাৰে পিটিছে যেন ৰাইজৰ দবাহে তাৰ মাজতে বচাবলৈ চেষ্টা কৰিছে এজন খাকী পোচাকধাৰীয়ে ৰাইজৰ মাজৰ পৰা টানি আজৰি আঁতৰাই নিব বিচাৰিছে আৰক্ষীৰ লোকজনে পিছে নাই টনা আজোৰাত লুটি খাই পৰিল আৰক্ষীৰ লোকজনো উত্তম মধ্যম চলিয়েই থাকিল অবশেষত যেনিবা টানি আজৰি আৰক্ষীয়ে লোকজনক উঠালে নিজৰ গাড়ী বল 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 লোকজনক ইয়াৰ পৰা আঁতৰাই নিব পাৰিলেই যেন ৰক্ষা ৰাইজে খেদি গ'ল আৰক্ষীৰ গাড়ীখনো তৰা নৰা চিঙি আঁতৰিল আৰক্ষী পপুৰাই চাগে ভাবিলে উহ ৰক্ষা ঘটনাটো জাগিৰোডৰ জাগিৰোড আৰক্ষী থানাৰ অন্তৰ্গত বাহাকাজাৰীত শনিবাৰে সংঘটিত হ'ল এই ঘটনা গণৰোষৰ সন্মুখীন হোৱা লোকজনৰ নাম আহু মণ্ডল মণ্ডলৰ বিৰুদ্ধে অভিযোগ পত্নী সন্তান থকাৰ পিছতো পাঠশালাৰ এগৰাকী মহিলাক বিয়াৰ বন্ধন দিছিল আহু মণ্ডলে দুই এদিনতে বিয়া পাতিমেই বুলি ফুচুলাই মহিলাগৰাকীয়ে মাটি বিক্ৰী কৰি জমা কৰি থোৱা 4,00,000 টকালৈ উঠাও হ'ল মণ্ডল মণ্ডলক বিচাৰি শনিবাৰে মণ্ডলৰ ভাড়াঘৰ পালেহি পাঠশালাৰ মহিলাগৰাকী 4,10,000 টকা আছিল সেই বেগত থৈ আহিছোঁ থৈ আহি মই আৰু পাওঁ ধুৱাইছোঁ ফুৰিখন ধুৱাইছোঁ ফুৰিখন ধোৱা যায় আহি মতো চাই মোবাইলত মোবাইলো নাই পইচাও নাই একো নাই চিঞৰ বাখৰ লগালে মহিলাগৰাকীয়ে ওচৰ চাপিল চুবুৰীয়া কথা বিষম দেখি পলাবলৈ বিচাৰিছিল আহু মণ্ডলে আৰু তাৰ পিছতেই এয়া ৰান্ধুলাই জাগিৰোডৰ পৰা অজয় পাল নিউজ 18 অসম নৰ্থ ইষ্ট